যে প্রথম আহিছে আপোনাৰ অনুভৱটো কেনেকুৱা কেনেকুৱা লাগিছে? খুব ভাল লাগিছে। আহি বহুদিনৰ পৰা আচলতে সঞ্জীৱৰ লগত কথা পাতি আছিলোঁ, অজিতৰ লগতো কথা পাতি আছিলোঁ। সঞ্জীৱৰ লগতো বহু বছৰ হ'ল কথা পাতি থকা, আহিম আহিম বুলি অহা হোৱা নাছিল। আজি দ্বিতীয় ষান্মাসিকৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ নাট প্ৰদৰ্শন কৰিলে, তিনিখনকৈ নাট, মানে এটা এটা চিন বাৰু, তথাপিতো খুব ভাল লাগিলে। খুব টেলেণ্টেড ল'ৰা ছোৱালী, ইমান প্ৰতিভা তেওঁলোকৰ এতিয়া নতুনকৈ কৰিছে যদিও, আৰু কিছুমান চৰিত্ৰটো সাংঘাতিক ধৰণে তেওঁলোকৰ নিজৰ চৰিত্ৰবোৰ ফুটাই তুলিব পাৰিছে। তাৰপিছত যিখিনি ইণ্টাৰেকশ্যন কৰিলোঁ সেইখিনিতো বুজা গ'ল তেওঁলোকে কিমান ছিৰিয়াছলি নিজৰ কামটো ভাবে আৰু তেওঁলোকে কিমান ধুনীয়াকৈ হোমৱৰ্কখিনিও কৰে, আৰু প্ৰতিখন নাটকৰ বিষয়ে তেওঁলোকে যিমানখিনি পাৰে সেইখিনি অধ্যয়ন কৰি পেলাই তেওঁলোকে বুজিবলৈ চেষ্টা কৰে। গতিকে সকলোৰে ভৱিষ্যত ভাল হ'ব, মই সেইটোৱে আশা কৰোঁ। আৰু খুব খুব অধ্যয়ন লাগিব, যিহেতু এখন এনেকুৱা এখন ক্ষেত্ৰ য'ত সাধনাৰ খুবেই প্ৰয়োজন। আৰু মই ভাবোঁ তেওঁলোকে যিহেতু এটা ডিগ্ৰী লৈ যাব আৰু নাটকৰ তেওঁলোক ষ্টুডেণ্ট হিচাপে, তেওঁলোকে সেই অধ্যয়নখিনি গোটেই জীৱন তেওঁলোকে ব্ৰতি হৈ থাকিব আৰু খুব ভাল ফেকাল্টি পাইছে। গতিকে সেইখিনি সুবিধা তেওঁলোকৰ গোটেই কেম্পাছটোত, মই আজি আহি পেলাই শুনিছোঁ যে গোটেই কেম্পাছটোত তেওঁলোকে নিজৰ নিজৰ ভাগে ভাগে তেওঁলোকে নিজৰ কামখিনি ৰিহাৰ্চেল কৰে, বেলেগ বেলেগে গ্ৰুপ হৈ লৈ পেলাই তেওঁলোকে নিজৰ যিখিনি পাঠ তেওঁলোকে গ্ৰহণ কৰিছে সেইখিনি বিষয়ে আলোচনা কৰে। গতিকে তেনেকুৱা পৰিৱেশবোৰ যদি জাগিৰোড কলেজত থাকি যায় তেতিয়াহ'লে মই ভাবোঁ জাগিৰোড কলেজখন নেক্সট NSDU হৈ যাব পাৰে। থেংক ইউ।